যেটো 4 আৰু 5 তাৰিখৰ নিশা যেটো আমাৰ খামাৰপৰা ঢালিগাঁৱত যেটো ঘটনা হৈছিলে, ৰাজা বড়ো নামৰ যুৱকজনক গুলিয়াই হত্যা কৰা হৈছিলে, তাৰ সংক্ৰান্তত আমি যিটো কেছ ৰেজিষ্টাৰ কৰিছিলোঁ ঢালিগাঁও পি এছ কেছ নম্বৰ 57/22, সেই কেছৰ ইনভেষ্টিগেশ্যনত আমি হিউমেন চোৰ্চৰ পৰা আৰু টেকনিকেল কিছুমান ইনপুটৰ পৰা আমি গম পাইছিলোঁ যে ঘটনাটোত দুজন ব্যক্তি জড়িত আছিলে, তাৰে এজনৰ নাম মঞ্জিৎ বসুমতাৰী, সেইটো এৰিয়াৰে বুলি আমি গম পাইছিলোঁ কালি। কালি দিনৰ পৰাই আমি তেখেতক ফ'ল' কৰি আছিলোঁ, তেওঁ নিজৰ লোকেশ্যনটো বাৰে বাৰে সলাই আছিলে, ফ'ল' কৰি কৰি আমাৰ চিৰাং জিলাৰ 3টা টীম কৰি আমি 3 জেগাত মানে কনষ্টেণ্টলি এটাৰ পিছত এটা তাক ফ'ল' কৰি থকা হৈছিলে। ৰাতি এৰাউণ্ড 9:30 মানত নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনত তেখেতক আমি আটক কৰোঁ। আটক কৰি মানে আটক কৰাৰ সময়ত আমাৰ এটা যিটো টীমে আটক কৰিছিলে তেওঁক আটক কৰি আনি তাৰ ইণ্টাৰগেশ্যন আৰম্ভ কৰে আমাৰ টাউন ব্ৰাঞ্চত, জালিগাঁও থানাৰ যিটো অল্ড পি এছ আছিলে টাউন ব্ৰাঞ্চত তাৰ ইণ্টাৰগেশ্যন কৰা হয়। ইণ্টাৰগেশ্যনত সি লগত থকা মানুহজনৰ নাম কয়, আচ্ছা ধৰা মানুহজনৰ নাম হ'ল হেৰি মঞ্জিৎ বসুমতাৰী, তাৰ ঘৰ এই মধ্যখামাৰ পৰা বুলি সি কয়, ঢালিগাঁও থানা, দেউতাকৰ নাম লেট বাণীকান্ত বসুমতাৰী। তেওঁ কয় যে তেওঁৰ লগত আৰু এজন আছিলে, তাৰ নাম লক্ষীৰাম দৈমাৰী, সি বঙাইগাঁৱৰ। তো তাৰ অলৰেডি আমি চাৰ্চ চলাই আছোঁ, বৰ্তমান মানুহটো পলাতক হৈ আছে। তো তাৰপিছত আমি সোধপোছ কৰোঁতে সি প্ৰথমতে নামানে, পিছত এডমিট কৰে যে পিষ্টলটো সি মানে ক্ৰাইমটো কৰি সি নিজৰ টেলিফোন চেলিফোন ছুইচ অফ কৰি দিয়ে, ছুইচ অফ কৰি নিজৰ একমপ্লিচজনৰ লগত এখন বাইক আছিলে তেওঁলোকৰ, বাইকত সিহঁতি কেইবা জেগাতো ঘূৰি ঘূৰি এটলাষ্ট বিজনী ফালে গুচি যায়। তাৰপিছত দিনৰ ভাগত আহি পেলানি বঙাইগাঁৱত কেইবাটাও প্ৰথম লক্ষীৰামৰ ঘৰত আৰু তেনেকৈ কেইবা জেগাতো সি ঘূৰি মানে আশ্ৰয় বিচাৰি আছিলে ৰাতিলৈ। তাৰপিছত সি মানুহ কিছুমান বহুত মানুহক কণ্টেক্ট কৰিছিলে আৰু আমি গম পোৱা মতে সি দুদিন আগত সি হেৰিৰ পৰা আহিছিলে, এই ভালুকপুং ছাইডৰ পৰা আহিছিলে। চ' এতিয়া এনেকুৱা ইংগিত পোৱা গৈছে যে সি যিটো এটা আমি শুনি আছিলোঁ আমাৰ এই ডকাইতি কেছটোতো যিকেইজন লোক জড়িত আছিলে সেই গ্ৰুপটোৰ পৰাই সি কিবা কাৰণত ওলাই আহিছিলে, আৰু কালি আমি শুনাপতে আকৌ কণ্টেক্ট এষ্টাব্লিছ কৰিছিলে সেই গ্ৰুপটোৰ লগত দিনৰ ভাগত। যি কি নহওক, তাৰপৰা ৰাতি ইণ্টাৰগেশ্যনত সি এডমিট কৰিলে যে সেই বিজনী ছাইডে হাগ্ৰামা ব্ৰিজ হৈ যাওঁতে হাগ্ৰামা ব্ৰিজৰ তলতে এজেগাত সি পিষ্টলটো লুকুৱাই থৈ গুচি গ'ল, যিটো লৈ ফুৰাটো অলপ অসুবিধা। ত' সেইটো ইনফৰ্মেশ্যন পোৱাত আমাৰ তাক লৈ সেইটো বিচাৰিব গ'ল, বিচাৰি গাড়ীৰ পৰা নামি অলপ দূৰ গৈয়ে এই ইয়াত এনেকৈ বুলি দেখাই সি দৌৰ মাৰিলে। অলপ আপোনালোকে দেখিছে জেগাটোকৰ অলপ পাথৰ চাথৰ আছে, ইমান পিছত দৌৰ মাৰিলে আমাৰ পুলিচৰ টীম পিছে পিছে দৌৰিছে আৰু বহুত দেৰি ৰখিব ক'লে, সি ৰখা নাই। তাৰপিছত 2 ৰাউণ্ড হাৱাত ফায়াৰ হ'ল আমাৰ ফালৰ পৰা, তেওঁ ৰখা নাই আৰু দেখা গ'ল যে সি অলপ ডিষ্টেঞ্চটো বেছি হৈ গৈছে, মানে হয়তো পুলিচ টীমটো তাক ধৰিব নোৱাৰিলে হয়। ইয়ং ল'ৰা, ফিট ল'ৰা, তো বহুত স্পীডত দৌৰ। তাৰপিছত তাক লক্ষ্য কৰি পুলিচ টীমটোৱে ফায়াৰ কৰিলে, তো সি এনেকৈ জিক জেক, মোষ্টলি অলপ ট্ৰেইনিঙো আছে তাৰ, অলপ এনেকুৱা হেৰি ট্ৰেইনিং, সি জিক জেক কৰি দৌৰিব ধৰিলে, তো কেইবা ৰাউণ্ড পুলিচৰ ফালৰ পৰা ফায়াৰ হৈ গ'ল। তাৰপিছত এটা সময়ত সি পৰিল, পৰি গৈ দেখা গ'ল যে সি তাৰ গাত মানে তেজ বহুত দেখা গৈছিলে, তো তাক ততাতৈয়াকৈ জে এছ বি চিভিল হস্পিটেল লৈ যোৱা হ'ল। তাত অন ডিউটি ডক্টৰছে ক'লে যে হি ইজ অলৰেডি ডেড। এতিয়া আমি বাকী এই কেছটোৰ ফৰ্মেলিটিছখিনি হেৰি কৰিছোঁ, আমাৰ কাষ্টডি পৰা পলোৱাৰ কাৰণে আমি এটা নতুন কেছ ৰেজিষ্টাৰ কৰিম, আৰু যিখিনি আমাৰ ফৰ্মেলিটিজ আছে এই কেছত সেইখিনি আমি কৰিম। ঘৰৰ মানুহক আমি খবৰ দিবলৈ ইতিমধ্যে দুটা জনাইছোঁ আৰু এই কেছটোৰ লগত বাকী যিজন মানুহ জড়িত আছিলে তেওঁকো ধৰি আমি আমাৰ চলি আছে, আমাৰ এফৰ্ট চলি আছে। কালি ডিটেইলছটো সেইখিনিয়ে যিটো ঘটনা মানে আমি কণ্টেক্ট তেনেকৈ পোৱা নাই, কিন্তু সিজনে সিজনৰ লগত ডাইৰেক্ট কণ্টেক্ট নাথাকিলেও যিজন কণ্ট্ৰলিং হেৰি আছিলে তেওঁলোকৰ লগত দেখিছোঁ কণ্টেক্ট আছে। চ' এইটো ক'ব পাৰি যে হয়তো একেখেৰে আছিলে, এতিয়া হয়তো ভালুকপুং বা য'ত তেওঁলোকৰ মানে শ্বেল্টাৰ আছিলে তাত পুলিচ বা অন্য ছিকিউৰিটি ফ'ৰ্চৰ অপাৰেশ্যনছৰ প্ৰেছাৰত কিছুমান মানুহ এইফালে হয়তো আশ্ৰয় বিচাৰি গুচি আহিব পাৰে, আৰু ক্ৰিমিনেল এলিমেণ্ট হয় তেওঁলোকে একো মানে আইডিঅ'লজি বা তেনেকুৱাক লৈ তেহেঁতি একো ওলাই অহা বা ওলাই সোমোৱা তেনেকুৱা হেৰি নাই, দে আৰ ক্ৰিমিনেলছ, ইয়াতো ক্ৰাইম কৰিবলৈ আহিছে, ইজি মানি ঘটিবলৈ হেৰি কৰিছে। সেইদিনা আপোনালোকে ডিটেইলছটো গম পাইছেই, যিটো
ৰাজা বড়ো যিটো হত্যা হ'ল তাততো তেনেকুৱা একো প্ৰভকেশ্যন নাই, আপোনালোকে ঘৰৰ মানুহ বা ওচৰৰ গাঁৱৰ মানুহক আপোনালোকে কথা পাতিছে যে চিনি পাব বুলিয়েই মানুহজনক হত্যা কৰা হ'ল। তো দেৰ অল ক্ৰিমিনেলছ, তো এই ক্ৰিমিনেলছখিনি আৰু ক্ৰিমিনেলছবোৰ যেতিয়া চান্স পায় একেলগ হৈ পেলাই নিজকে মজবুত কৰিবলৈ চেষ্টা কৰে। চ' তেনেকুৱা যেনে লাগিছে আমি এই গ্ৰুপটো এতিয়া আৰু কিছুমান আমাৰ ইনপুটছ আহি পৰিছে ইতিমধ্যে, চ' আমি ফ'ল' কৰি আছোঁ তেওঁলোকৰ লগত যোন যোন জড়িত আছে আমি অতি সোনকালেই তেওঁলোকক কৰায়ত্ত কৰি আইনৰ যিটো প্ৰচেছ তাৰ ভিতৰত আনিবলৈ আমি চেষ্টা কৰি আছোঁ।